ভাৰতীয় জনতা পাৰ্টীৰ বিধায়িনী দলৰ নেতা তথা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাৰ দলৰ দুজন বিধায়কক তেখেতৰ দলত চামিল কৰালে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিৰোধীক দুৰ্বল কৰিবলৈ বিভিন্ন পদক্ষেপ যোৱা সময়ছোৱাত লৈ আহিছে তেখেতে উপ নিৰ্বাচনৰ সময়ত কয় বিৰোধী বিধায়কৰ কাম নাই বিৰোধী বিধায়কে বিধানসভাৰ অধ্যক্ষৰ লগত চাহ খাব লাগে আলোচনা কৰিব লাগে আৰু শাসক পক্ষৰ বিধায়কে দৈনিক কামধেনুৰ নিচিনাকৈ গাখীৰ দিব পাৰে এনেকুৱা ধৰণৰ অসাংবিধানিক মন্তব্য আৰু উন্নয়নৰ বাবে যিখিনি কাম এয এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব সেইখিনি কৰাৰ ক্ষেত্ৰত বৈষম্যতা দেখুৱাই মুখ্যমন্ত্ৰী মহোদয়ে কংগ্ৰেছ দলৰ বিধায়কসকলক পদত্যাগ কৰাবলৈ যত্ন কৰিছে ইয়াৰ উপৰিও আমি জানো বিজেপি দলে ই ডি চি বি আই অথবা অন্যান্য পুলিচ এইবিলাকৰ সহযোগত তেওঁলোকৰ দলৰ প্ৰচাৰ আৰু প্ৰসাৰ চলাবলৈ যত্ন কৰে যোৱা সময়ছোৱাত আমাৰ এজন বিধায়ক কমলাক্ষে পুৰকাৰ ওপৰতো ই ডি জি এছ টি আদি বিভাগৰ বিভিন্ন অনুসন্ধান চলি আছিল আমি বাৰম্বাৰ আহ্বান কৰিছোঁ যদি কোনো লোকৰ বিৰুদ্ধে অভিযোগ থাকে সেই অভিযোগৰ তদন্ত সম্পূৰ্ণ কৰিব লাগে আৰু তেওঁ যদি কিবা দুখ কৰিছে সেই দুখৰ শাস্তি দিব লাগে কিন্তু বিজেপিত গুচি গ'লে কাৰোবাৰ দুখ মাফ হ'ব বিজেপিত নগ'লে তেওঁলোকৰ ওপৰত মিছাকৈ হ'লেও ভুৱা গোচৰ ই ডি চি বি আই এনফৰ্চমেণ্ট ডাইৰেক্টৰেট চি আই ডি ভিজিলেঞ্চৰ দি হাৰাশাস্তি কৰিব এয়া কেতিয়াও গণতন্ত্ৰ তাত্ত্বিক এখন দেশৰ বাবে গ্ৰহণযোগ্য নহয় আজি আমাৰ বিধায়ক বসন্ত দাস আৰু কাৰ্যকৰী সভাপতি কমলাক্ষে পুৰকাই আমাৰ কংগ্ৰেছ দলৰ বিধায়ক হৈও চৰকাৰী সকলো কামত সহযোগ কৰিম বুলি কৈছে তেখেতসকলে নিজৰ সমষ্টিৰ ৰাইজৰ মতামত ল'ব লাগে যে তেখেতসকলক কিয় কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে জয়লাভ কৰাই দিছিল বিজেপি দলৰ নীতি আদৰ্শৰ বিৰুদ্ধে যুঁজি তেখেতসকলে জয়লাভ কৰি আহিছিল তাৰপিছত এতিয়া বিধানসভালৈ অহাৰ পিছত এনেধৰণে আত্মসমৰ্পণ কৰাটো কিমান সমীচীন তেখেতসকলে চিন্তা কৰা উচিত আৰু তেখেতসকলক সমৰ্থন কৰা তেওঁলোকৰ নিজৰ নিজৰ সমষ্টিৰ ৰাইজেও এই প্ৰশ্ন তেওঁলোকক সোধা উচিত বিৰোধী পক্ষৰ সেই সমষ্টিসমূহৰ নেতাসকলেও তেওঁলোকক প্ৰশ্ন সোধা উচিত তেওঁলোকে কিয় যিটো দলক তেওঁলোকে বিৰোধিতা কৰিছিল সেই দলত চামিল হৈছে এয়া কি তেওঁলোকৰ ক্ষুদ্ৰ স্বাৰ্থ পূৰাবৰ বাবেই নেকি মই কংগ্ৰেছ বিধায়িনী দলৰ দলপতি হিচাপে আমাৰ যিসকল নেতাই দল ত্যাগৰ কথা ভাবিছে তেখেতসকলক অনুৰোধ কৰিব বিচাৰোঁ যে আমাৰ তৃণমূল পৰ্যায়ত আমাৰ দল যথেষ্ট শক্তিশালী আৰু আমি এই দল শক্তিশালী কৰিব পাৰিম কিন্তু আমাৰ মাজত যদি কোনো ঘৰ বিভীষণ আছে তেওঁলোকক আমি চিনাক্তকৰণ কৰিব লাগে আৰু তেওঁলোকৰ বিৰুদ্ধে আমি সাবধান হব লাগে মই মোৰ সতীর্থ সকলকে কংগ্রেস দলের হয়ে কাম করে দেশের গণতন্ত্র সংবিধান আৰু সাধারণ নগরিক ন্যায় দিবলে আগবাড়ি আহিবলে অনুরোধ জানালো আপুনি চাই আছে এন ডি টুয়েন্টি ফোর সর্বশ্রেষ্ঠ নহয় সর্বোত্তম